নমস্কাৰ ডিয়াৰ এস্পিৰেন্টস টেক একাডেমিৰ এটা নতুন সেশনলৈ মই ঋষিৰাজে সকলোকে স্বাগতম জনাইছো গুৱাহাটী হাই কোৰ্টৰ জুনিয়ৰ এডমিনিষ্ট্ৰেটিভ এসিস্টেন্ট এক্সামিনেশন যেটো নেকি জুৱা ফেব্ৰুৱাৰী মাহৰ 1 তাৰিখে কণ্ডাক্ট কৰা হৈছিল সানডে দিনাখন আৰু এক্সামটো এন্ড হোৱাৰ পাছৰে পৰা বহুত বেছি মানে খামখেয়ালি কনফিউজনৰ ক্ৰিয়েচন হৈ আছিল যে ৰিগাৰ্ডিং দা আনসাৰ কি মানে ইয়াৰ আনসাৰজৰ লগত বহুত মানুহৰ বহুত বেছি প্ৰবলেমছ আহিছিল বহুত বেছি কনফিউজনছ ক্ৰিয়েট হৈছিল বেলেগ বেলেগ বুকত বেলেগ বেলেগ আনসাৰ পোৱা গৈছিল কিছুমান কোৱেশ্চনৰ সো হে কথাবোৰ লৈ আজি ভালেমান দিনৰ পৰা এইবোৰ কথা চলিয়ে আছিল আৰু এতিয়া কিন্তু গুৱাহাটী হাই কোৰ্টে ফাইনালি নিজৰ অফিচিয়েল আনসাৰ কি ৰিলিজ কৰি দিছে এতিয়া আগৰ যি মানে আছিল কোনোবাই যদি দুখন বুকত বেলেগ বেলেগ আনসাৰ পাইছিলা বেলেগ ইউটিউবৰ চেনেলছত যদি বেলেগ বেলেগ কিবা আনসাৰছ পাইছিলা সো এতিয়া হেবোৰ সকলোবোৰ মানে শেষ কৰা হৈছে উইথ দা অফিচিয়েল আনসাৰ কি নাও এই ভিডিওটো তোমালোকে জানিবা যে আনসাৰ কি কেনেকুৱা ধৰণৰ আহিছে আৰু কোড তোমালোকে আনসাৰ কিটো চেক কৰিব লাগিব আৰু যদিহে তোমাৰ আনসাৰ কিট কিবা কনফিউজন আছে কিবা যদি প্ৰবলেম ক্ৰিয়েট হৈছে তেতিয়া হলে what will be your next step তুমি next stepত কি কৰিবা so stay with me till the end of the video now first of all আমি চাই লওঁ যে আনসাৰ কিটো কেনেকৈ চেক কৰিব লাগে তো তোমালোকে যদি গুগলত সাৰ্চ কৰা GHC বুলি বা গুৱাহাটী হাই কোৰ্ট বুলি তেতিয়া হলে তোমালোকে পাবা এই গুৱাহাটী হাই কোৰ্টৰ যেটো অফিচিয়েল ওয়েবসাইট আছে সেই ওয়েবসাইটটো পাবা আৰু এই ওয়েবসাইটত ক্লিক কৰিলে ওয়েবসাইটটো এনে ধৰণে খোল খাব হা তো ওয়েবসাইটটো খুলিয়েই প্ৰথমতে লেফট সাইডতে তোমালোকে চাবা এই জুডিশিয়াল লিংক বুলি যে লিখা আছে তাৰ তলত আছে ইয়া লাইভ ষ্ট্ৰীমিং কে কজ লিষ্ট ডিসপ্লে বোৰ্ড এই তাতে এটা ৰিক্ৰুটমেন্টৰ এটা সেকশন আছে দেখিছা নহয় এই ৰিক্ৰুটমেন্ট সেকশনটো ক্লিক কৰিবা ইয়াতে ক্লিক কৰিলে আৰু অলপ মানে অপচনছ খুল খাব তো তাতে এই ডিস্ট্ৰিক্ট কোৰ্টৰ সেকশনটো ক্লিক কৰিবা ডিস্ট্ৰিক্ট কোৰ্টৰ সেকশনটো যেতিয়া তুমি ক্লিক কৰিবা তেতিয়া এটা নতুন পেজ খুল খাব তাত ডিস্ট্ৰিক্ট কোৰ্টৰ ৰিক্ৰুটমেন্ট ৰিগাৰ্ডিং অল নোটিফিকেশনছ তোমালোকে পাই যাবা সো ইয়াতে এটো যেটো 1st ফেব্ৰুৱাৰী 11 অৰ্থাৎ আজি যেটো মানে নোটিফিকেশন দিছে সেই নোটিফিকেশনটো কি কৈছে নোটিফিকেশন ডেটেড অন 11/2/26 ৰিগাৰ্ডিং আনসাৰ কি অফ কমন ৰিটেন টেষ্ট for direct recruitment of JAA in in district courts of Assam so yate a view option to click korile tumalukor answer ki to khul khai jabo yate tumaluke gute answer ki bhal dhorone sabo pariba okay to download koribo lagibo to download kori yak khuli sabo pariba tumaluke thik ase so let me show it to you guys here jitu answer ki hoy তো ইয়াতে ওপেন হৈছে আনসাৰ কিটো তোমালোকে ইয়াতে দেখিবলৈ পাইছা যে আনসাৰ কি কথা এটা লিখিছে 1 তাৰিখে যেটো এক্সাম হৈ গৈছিলে তো এইটো হয় আনসাৰ কি সো ইয়াতে গুটেখিনি আনসাৰস দিয়া হৈছে একেবাৰে 1 ৰ পৰা আনসাৰ কোৱেশ্চন নম্বৰ 120 লৈ আমি জুনিয়ৰ ইয়াৰ হাই কোৰ্টৰ কিছুমান এক্সামত আগত দেখিছো যে অলপ এনেকুৱা কনফিউজন ক্ৰিয়েট হয় আনসাৰস ৰিগাৰ্ডিং ইয়াতে গুটেখিনি কিন্তু ক্লিয়াৰলি তোমালোকক আনসাৰস দি দিছে সো ইয়াৰ পৰা তোমালোকে এটো ডাউনলোড কৰি আনসাৰস বিলাক চাব পাৰিবা এতিয়া ধৰি লোৱা আসামিজ সেকশনত বহুতৰ কনফিউজন আছিল যে আসামিজৰ সব জায়গাতে বেলেগ বেলেগ আনসাৰস পাইছো কি কৰিম কি নকৰিম এতিয়া আজি কেদিনমানৰ আগতে এক্সামটোৰ 1-2 দিনৰ পাছতে আমি এটা আসামিজৰ কি কয় ডিটেইল এনালাইসিস ভিডিও বনাইছিলো যত নেকি আমি আনসাৰস খিনি দিছিলো তোমালোকৰ আগত হেনকুখৰ পৰা মেইনলি সোর্স কৰি আমি আনসাৰ খিনি লৈছিলো এন্ড এজ আই হেভ টোল্ড ইউ ইন দা ভিডিও তোমালোকক মই ভিডিওটোত কৈছিলো যে গুৱাহাটী হাই কোৰ্টৰ যি অফিচিয়েল আনসাৰ কি থাকিব ইট উইল বি ভেৰি ক্লোজ টু দিস ওয়ান ইয়াৰ একেবাৰে ক্লোজ হ'ব বুলি মই কৈছিলো আৰু অলমোস্ট গুটেখিনি কোৱেশ্চনই কাৰেক্ট আছে তাতে কেৱল এটা কোৱেশ্চন অকনমান ভুল আছে এক্স্যাক্টলি মই কোৱেশ্চন নাম্বাৰটো অকমান মনত নাই মই এবাৰ পটককে চেক কৰি দিছো ৰবা কোৱেশ্চনৰ যেটো নাম্বাৰ আছিল মোস্ট প্ৰবাবলি 109 আছিল তো 109 আছিল সাগে 1 second I will just check it question number 109 tat ami option to koisilu C kintu tar correct option to hoy option B tar bahire baki gutekhini answers ami ji dhorone tumalukok disilu he gutekhini answer e correct ase aru baki overall jitu gute paper or ji answer ki ami provide korisilu almost gutekhini correct total a 109 to include kori kevol duta man question or answers bhul hoise তো বাকিখিনি গুটেখিনি আমাৰ ফালৰ পৰা কাৰেক্ট আনসাৰ দিয়া হৈছে যদিহে তোমালোকে আমাৰ আনসাৰ কি লগত ম্যাচ কৰি যদি তোমালোকে চেক কৰিছা তেতিয়া হলে অলমোস্ট হেতুৰ উচৰাউচৰি স্কোৰ আহিব আমাৰ আনসাৰ কিটো আমি আমাৰ টেলিগ্ৰামৰ গ্ৰুপতে দিছিলো গ্ৰুপৰ জয়নিংৰ লিংকটো ভিডিও ডেসক্ৰিপচনতে আছে তাৰে পৰা গ্ৰুপটো জয়েন কৰি লব পাৰিবা নাও ইয়াত যদি কিবা ইস্যু আছে তেতিয়া হলে কি কৰিবা সো ইয়াত চোৱা ইয়াতে ক্লিয়াৰলি লিখি দিছে যে যদি কিবা অবজেকশন আছে কি কৰিব কৈছে যে ফাৰ্স্ট অফ অল
তুমি এটো সাবমিট কৰিব পাৰিবা উইথ সাপোৰ্টিং ডকুমেন্টাৰী প্ৰুফ কিবা যদি বেলেগ বুকত তুমি যেটো আনসাৰ ক্লিক কৰিছা হেতু যদি বেলেগ বুকত কাৰেক্ট বুলি কোৱা হৈছে তেতিয়া হলে তাৰ পৰা এটা ফটো মাৰিবা হে ফটোটো আপলোড কৰিবা তেনে ধৰণে সাপোৰ্টিং ডকুমেন্টাৰী প্ৰুফ খিনি দিবা দি নিজৰ এটা এডমিট কাৰ্ডৰ এটা সেলফ এটেস্টেড কপি এটা সাইন কৰি এটা কপি attach কৰি ইমেইল কৰিব কৈছে এটো ghc.rcel2013@gmail.com তো এটো GHC most probably recruitment cell হ'ব তো এই recruitment cellত মেইল কৰিব দিছে আৰু কেতিয়া কৰিব দিছে before 14th February 14 February 5টা বজাৰ আগত 5টা বজাৰ 14 February 5টা বজাৰ আগত তুমি এই মেইলটো পঠাব লাগিব আৰু তাৰ পিছত যদিহে তোমাৰ যি মানে অব্লিগেশন হয় হে অব্লিগেশনটো যদিহে ভ্যালিড বুলি ধৰা হয় তেতিয়া হলে তাৰ ওপৰত কি কয় গুৱাহাটী হাই কোৰ্টে নিজৰ ক্লেৰিফিকেশন প্ৰভাইড কৰিব যদিহে তোমাৰ অপচনটো কাৰেক্ট হয় তেতিয়া হলে হে অপচনটো কাৰেক্ট কৰিব এতিয়া আনসাৰ কি আহি গল নিজৰ স্কোৰ চেক কৰিলা এন্ড কোনোবাই যদি এতিয়া 65 above pi asa tetia hole I think you should start preparing for the second phase of the examination aru even 70 up jodi ase then very good 65 plus most probably ahi jabo lage 65 to 70 bhitorot ahi jabo lage maximum cutoffs baki district loile cutoff beleg hobo hebabe kobole okoman digdar ase কিন্তু কিছুমান জায়গাত কাটঅফ বহুত লো যাব হেতু বস্তু মই আগৰ ভিডিওটো কৈছো এটো ভিডিওটো মই কৈছো আনসাৰ কি দিয়া ভিডিওটো তো তোমালোকৰ কিছুমানত বহুত লো যাব কিছুমানত হয়তো বেছি হাইও যাব পাৰে আৰু এতিয়া কাৰোবাৰ যদি হে আসামিজ কোৱালিফাই হোৱা নাই কাৰোবাৰ যদি এক্সামৰ ভাল মাৰ্ক অহা নাই তেতিয়া হলে ফৰ দোজ ষ্টুডেন্টস দিস ইজ নট দা এন্ড অফ ইউৰ ষ্টৰী তোমালোকৰ শেষ এক্সাম নাছিলে এটো ঠিক আছে বহুতৰ মই কমেন্টস দেখিছো বহুত দুখ পাইছে বহুত বেয়া পাইছে বহুত মানে ভাল ধৰণে প্ৰিপেয়াৰ কৰি থকা ষ্টুডেন্ট আছে যাৰ নেকি আসামি সেকশন কোৱালিফাই হোৱা নাই বাট বাকি সেকশনস ভাল হৈছে এনেকুৱা কিবা কিবি হৈছে এখিনি মেছেজ যেন অল আমি পাই আছো so we understand what you are going through but the thing is it's not the end of your story মই জানো ধৰণে কৈছো তো তোমালোকে এতিয়াও আগত বহুত এক্সামিনেশনস আহি আছে আসাম পুলিচ আহি আছে ফৰেষ্ট ডিপাৰ্টমেন্টৰ এক্সাম আহি আছে আৰু বিভিন্ন ধৰণৰ এক্সামিনেশনস আহি আছে সো হে এক্সাম বিলাকৰ বাবে নিজকে প্ৰিপেয়াৰ কৰা ADRE 3.2 তো আহি আছে সো হেবিলাকৰ কাৰণে নিজক প্ৰিপেয়াৰ কৰা আৰু হে প্ৰিপাৰেচনৰ বাবে আমি এটা নতুনকৈ কোৰ্সও লঞ্চ কৰিছো ৰিসেন্টলি যেটো সুপাৰ 50 কোৰ্স হয় ফৰ ADRE DHS আসাম পুলিচ আসাম ফৰেষ্ট এই গুটে কিটা এক্সামিনেশনৰ কাৰণে দিস উইল বি ওয়ান স্টপ সলিউশন এটো এটা ওয়ান স্টপ সলিউশন হ'ব ফৰ অল দিস এক্সামিনেশনস জিবিলাকৰ বাবে তুমি প্ৰিপেয়াৰ কৰিবা আৰু আমি আগতো গুৱাহাটী হাই কোৰ্টৰ কাৰণে এটা টাইটানস নামেৰে এটা বেটচ আমি লঞ্চ কৰিছিলো সেই বেটছত আমি যিখিনি বস্তু পঢ়াইছো ইংলিশৰ 95% more than 95% questions আমাৰ এক্সামৰ একেবাৰে কমন আমি পেলাবলৈ সক্ষম হৈছো যি সকলে কোৰ্সটো আগত লৈছিলা তেওঁলোকে অলৰেডি জানা বা যি সকলে লোৱা নাই তেওঁলোকক ইয়াতে মই জনাই দিছো so that course helped a lot of students বহুতখিনি ষ্টুডেন্টৰ তাৰ পৰা হেল্প হৈছে বুলি আমি ভাবিছো ইভেন ম্যাথছ ৰিজনিং প্ৰত্যেকটো সেকশনতে আমি যেনে ধৰণে প্ৰেডিক্ট কৰিছিলো তেনে ধৰণৰে পেপাৰ আহিছে হয় আসামিজটো অলপ বেছি থিওৰিটিক্যাল আহি গল বাট বাকিখিনি বস্তু কমপ্লিটলি অ্যাকৰ্ডিং টু our predictions এ আহিছিলে সো হে ধৰণে আমি এবাৰ চেষ্টা কৰিছো যে ADRE আপকামিং ADRE DHS আসাম পুলিচ বা আসাম ফৰেষ্টৰ এক্সামিনেশনটো আমাৰ ভিউয়াৰ্স সকলে যাতে কিবা নহয় কিবা এটা জব সিকিউৰ কৰিবলৈ সক্ষম হওক তাৰ বাবে আমি এই কোৰ্সটো লঞ্চ কৰিছো ইয়াতে কেৱল 50 টা ষ্টুডেন্ট লোৱা হ'ব আমি লিমিটেড ৰাখিব বিচাৰিছো টু এনশিওৰ দা কোৱালিটি আমি কোৱালিটিটো এনশিওৰ কৰিবৰ কাৰণে ইয়াক অলপ লিমিটেড ৰাখিছো আৰু লগতে ইয়াৰ ডিটেইলছ খিনি দিয়া আছে এটা কমপ্লিট ফাউন্ডেশন কোৰ্স হয় গুৱাহাটী হাই কোৰ্টৰ যেটো কোৰ্স আছিল তাত আমি অলপ ক্ৰেশ কোৰ্সৰ নিচিনাকৈ কৰিব লগা হৈছিল অলপ জল্দি কৰিব লগা হৈছিল হেবাবে বস্তুবোৰ বহুত বেছি ডিটেইলত কথা পতা হোৱা নাছিলে বাট এটো কমপ্লিট ফাউন্ডেশন কোৰ্স হ'ব লগতে আগতে আমি ৰেকৰ্ডেড ক্লাसेस প্ৰভাইড কৰি আছিলো বাট ইয়াতে ৰেকৰ্ডেড আৰু লাইভ দুইটাই থাকিব তোমালোকৰ বাবে দেন এক্সক্লুসিভ কিছুমান ষ্টাডি মেটেৰিয়েল পাবা যিসকল আমাৰ মেম্বাৰশ্বিপ লৈছা বা আমাৰ আগৰ কোৰ্সেস জয়েন কৰিছা তেওঁলোকে জানা এবাউট দ্য ষ্টাডি মেটেৰিয়েলছ যে প্ৰভাইড লগতে ৰেগুলাৰ মক টেষ্ট এণ্ড ডাউট ক্লিয়াৰিং সেশনছ থাকিব লাইভ সেশনছত তোমালোকৰ ডাউটছ ক্লিয়াৰ কৰা যাব সো হেবিলাক বস্তু তোমালোকৰ বাবে থাকিব এণ্ড উই আৰ ট্ৰাইং টু প্ৰভাইড অল অফ দিস এট আ ভেৰি লো কষ্ট অফ rupees 1249 only 1249 rupeesতে আমি গুটেই কোৰ্সটো প্ৰভাইড কৰিম দিস উইল বি আ কমপ্লিট ফাউন্ডেশন কোৰ্স ফৰ দা ওয়ান্স হু আৰ প্ৰিপেয়াৰিং ফৰ দিস এক্সামিনেশন আৰু ইয়াৰ যি জয়নিংৰ লিংক হয় তলতে এটা গুগল ফৰ্মৰ লিংক পাবা ভিডিও ডেসক্ৰিপচনত সেই লিংকটো গৈ তোমালোকে ফিল কৰিলেই হ'ল আৰু কিবা যদি প্ৰবলেম ফেস কৰা দিস ইজ आवर WhatsApp নম্বৰ আমাক ইয়াতে মেছেজ কৰিব পাৰা উই উইল আনসাৰ অল ইউৰ কোৱেৰিজ আৰু হেতুৱে মই কলো যে এতিয়া মুঠতে আপকামিং যি এক্সামিনেশন আছে তাৰ কাৰণে নিজক একেবাৰে পুৰা বেষ্ট প্ৰিপাৰেচন দিয়া নিজৰ বেষ্ট প্ৰিপাৰেচন কৰা যাতে
আপকামিং যিও এক্সাম আছে সি এট এনি কষ্ট যাতে মিছ হ'ব নোৱাৰে অ'কে so that's it for today see you in another video till then like the video share it with your friends and do subscribe to the channel Tag Academy ধন্যবাদ